এক বিশেষ বিষয় আপোনালোকৰ আগত এইবাৰ উত্থাপন কৰিবলৈ লৈছোঁ। আচলতে অসমত যে বিনোদনৰ বাতৰি প্ৰকাশ কৰা হয় বিভিন্ন বাতৰি কাকত বা আলোচনী অথবা টেলিভিশ্যনত, আৰু সেই বিনোদনৰ বাতৰিসমূহ আচলতে কিমান পৰিমাণে বাতৰি আৰু কিমান পৰিমাণে প্ৰপাগেণ্ডা? আচলতে বিনোদনৰ বাতৰিসমূহ বহু সময়ত প্ৰপাগেণ্ডা নেকি? আৰু এই সম্পৰ্কে আমাৰ বিভিন্ন সময়ত প্ৰশ্ন উত্থাপন হৈছে আৰু যিসকলে জানে সেইসকলে বাৰু জানেই। আৰু আমি এতিয়াৰ পৰা বিনোদনৰ বাতৰিসমূহ এক নতুন ৰূপত উপস্থাপন কৰিবলৈ চেষ্টা কৰিম। শিল্পীসকলৰ যিসমূহ ভাল খবৰ আছে আমি ভাল খবৰসমূহ দিমেই, সমান্তৰালভাৱে শিল্পীসকলৰ যি বেয়া খবৰ আছে সেই বেয়া খবৰো হয়তো আপোনালোকৰ সন্মুখলৈ লৈ আহিবলৈ চেষ্টা কৰিম। আপোনালোকৰ যি লোকচক্ষুৰ আঁৰত এই বাতৰিবোৰ কিয় হেৰাই যাব, তেওঁলোকৰ আপুনিলৈ যদি ভাল খবৰ জানিব লাগিব, তেওঁলোকে যি বেয়া কাণ্ড কৰি আছে সেই বেয়া কাণ্ডসমূহো আপোনালোকৰ সন্মুখলৈ আহিবই লাগিব। অৰ্থাৎ আপোনালোকৰ চক্ষুৰ সন্মুখৰ পৰা কোনো ধৰণৰ বাতৰি আঁতৰি যাব নোৱাৰে। আৰু আমি এইদৰে আমি লৈ আহিম, অৰ্থাৎ প্ৰপাগাণ্ডা নহয়, আমি আনিম 100% শুদ্ধ বাতৰি। আৰু আমি আজি এক বিশেষ বাতৰিৰ মাজলৈ আমি যাবলৈ চেষ্টা কৰিম। আৰু এই বাতৰিৰ আঁৰতনো কি আছে, অৰ্থাৎ কেৱল প্ৰপাগাণ্ডা বাতৰি নহয়, অৰ্থাৎ কেৱল প্ৰপাগাণ্ডাক আমি প্ৰশ্ৰয় দিওঁ, সমান্তৰালভাৱে শিল্পীৰ ভাল খবৰ শিল্পীৰ বেয়া খবৰ আমি জনাই যাম। অৰ্থাৎ অসমীয়া শিল্পীসকলে অসমত কি কৰি আছে, অসমৰ বাহিৰত যিসকল পাৰফৰ্মিং আৰ্টিষ্ট আছে তেওঁলোকে অসমৰ বাহিৰত আচলতে কি কৰি গৈছে, সকলো খবৰ আসাম টক্সত দেখিবলৈ পাব। আৰু এইবাৰ আমি আগবঢ়াইছোঁ আমাৰ এই ছিৰিজৰ প্ৰথমটো বাতৰি। আজি আগবঢ়াম এগৰাকী মডেলৰ খবৰ, যিগৰাকী মডেল বৰ্তমান নিউটিজিৰে চিনাকি হৈ পৰিছে বিশ্বৰ বিভিন্ন প্ৰান্তত। অসমৰ এইগৰাকী মডেলৰ নাম ঈশিকা বৰা। বর্তমান মুম্বাইৰ এটা বিলাসী অঞ্চলত বিলাসী জীবন এইগৰাকী মডেলৰ। নতুন দিল্লীত মডেলিংৰ পাঠ্যক্রম শেষ কৰি ব্ৰাজিলৰ এটা জুৱেলাৰী প্ৰতিষ্ঠানৰ বাবে নিউড ফটোশ্বুট কৰি কেৰিয়াৰ আৰম্ভ কৰিছিল ঈশিকা বৰাই। আৰু এতিয়া কি কৰিছে ঈশিকা বৰাই? এতিয়া নগ্নতাৰ বেহা পাতিছে নেকি ঈশিকা বৰাই? শেহতীয়াকৈ পেট্ৰিয়ন নামৰ এটা মাৰ্কিং ক্ৰাউড ফাণ্ডিং ৱেবছাইটত ঈশিকা বৰাই এৰি দিছে বহু পৰিমাণে নিউড ফটো। সেয়াই নহয়, কেইবাটাও ৱেব ছিৰিজ আৰু ছফ্ট কোৰ পৰ্ণগ্ৰাফিক কণ্টেণ্টৰ বাবেও চুক্তিবদ্ধ হোৱাৰ খবৰ আসাম টক্সৰ হাতত পৰিছে। ঈশিকা বৰাৰ আৰু গোপন খবৰ আছে আমাৰ হাতত। সেই খবৰ আমি আগবঢ়াই যাম পৰৱৰ্তী প্ৰতিবেদনসমূহত।